আজিৰ পৰা ৰাজ্যৰ মহাবিদ্যালয়সমূহত আৰম্ভ হৈছে স্নাতক প্ৰথম বৰ্ষৰ পাঠদান কাৰ্যসূচী। স্নাতক বৰ্ষৰ ছাত্ৰ-ছাত্ৰীসকলে পূৰ্বৰ তিনি বছৰৰ তুলনাত চাৰি বছৰ কৰিব লাগিব অধ্যয়ন। ৰাষ্ট্ৰীয় শিক্ষানীতিৰ এই পাঠদান কাৰ্যসূচীয়ে ছাত্ৰ-ছাত্ৰীসকলক অধিক উৎসাহিত কৰি তুলিব বুলিও আশা ব্যক্ত কৰে ডিব্ৰুগড়ৰ নন্দলাল বৰগোহাঁই চিটি মহাবিদ্যালয়ৰ অধ্যক্ষ সঞ্জীৱ বৰগোহাঁই। আজি 1 আগষ্ট দিনাখন আজি আমাৰ মহাবিদ্যালয়ত নতুন ছাত্ৰ ছাত্ৰীসকল আজি মহাবিদ্যালয় আহিছে আৰু ডিগ্ৰী ফাৰ্ষ্ট ছেমিষ্টাৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকে আজি নতুন ছিষ্টেমটোত যিটো নতুন পাঠ্যক্ৰম হৈছে সেই পাঠ্যক্ৰমত তেওঁলোকে নামভৰ্তি কৰিছে। যিহেতু এইটো এটা ফুৰিয়ে ডিগ্ৰী কোৰ্চ, চাৰিবছৰীয়া ডিগ্ৰী কোৰ্চ হয়। আগতে যিহেতু ছিষ্টেমটো ছয় স্পেচ ক্ৰেডিট ছিষ্টেম আছিল, এইটো 3 ইয়াৰ ডিগ্ৰী কোৰ্চ আছিল, তাত 6টা ছেমিষ্টাৰ আছিল, ইয়াত এতিয়া 8টা ছেমিষ্টাৰ হ'ল। আৰু ইয়াত এটা এডভান্টেজ আছে, মই পাৰ্চনেলি মোৰ যিটো ভিউ, তাৰমানে ছাত্ৰ আগতে কিছুমান ছাত্ৰ ছাত্ৰীসকলে ড্ৰপ আউট কৰাৰ লগে লগে মানে তেওঁলোকৰ মানে কেৰিয়াৰটো তাৰমানে প্ৰায় শেষ হৈ যোৱাৰ নিচিনা হৈ যায়। কিন্তু ইয়াত তাৰমানে প্ৰত্যেক বছৰে যদি কোনোবা ছেমিষ্টাৰটো তেওঁলোকে যদি পৰীক্ষা দিয়ে, তেওঁলোকে এখন ডিপ্ল'মা চাৰ্টিফিকেট এখন পাব। আৰু ইয়াৰ উপৰিও তেওঁলোকে যদি 3rd ছেমিষ্টাৰটো পঢ়ি পেলাই তেওঁলোকে ইউনিভাৰ্চিটিলৈ এডমিশ্যন ল'ব পাৰিব, আৰু তেওঁলোকে যদি 4th ছেমিষ্টাৰটো তেওঁলোকে যদি 4 ইয়াৰ ডিগ্ৰী কোৰ্চটো কমপ্লিট কৰে, তাৰ ওপৰত পিছতো তেওঁলোকে ইউনিভাৰ্চিটিত এডমিশ্যন ল'বলৈ পাৰিব। আৰু বহুত এডভান্টেজো আছে। আৰু যিহেতু এতিয়া নতুন, এইটো এটা নতুন ছিষ্টেম, আৰু আমিও এতিয়া ছিষ্টেমটোৰ লগত যিহেতু একেবাৰে নতুন, যিহেতু ছিষ্টেমটো ইয়েৰ বাই ইয়েৰ এবছৰ বা ছমাহ পাৰ হোৱাৰ লগে লগে আমি খুব গভীৰতাৰে ছিষ্টেমটোৰ ভিতৰত সোমাই যোৱাৰ লগে লগে আমি সঠিকভাৱে আপোনালোকক আৰু ভালদৰে ছিষ্টেমটোৰ ওপৰত জনাব পাৰিম। এই পলিচিটো যিহেতু নতুন পাঠ্যক্ৰমৰ মতে আমাৰ শিক্ষকসকল ছাত্ৰ ছাত্ৰীসকলৰ লগত শিক্ষকসকলো যিহেতু মেইন পাৱাৰটো আমাক জৰুৰী, আৰু আমি যিহেতু কলেজত যদিও মানে মেইন পাৱাৰটো আমাৰ অলপ শ্বৰ্ট, আমি আশা ৰাখিছোঁ ছাত্ৰ শিক্ষকসকলে অলপ কষ্ট কৰি পেলাই কণ্ট্ৰেকচুৱেল 2 এজন টিচাৰ লৈ পেলাই আমি এই কাৰ্যসূচীটো পূৰণ কৰিম বুলি মই আশা ৰাখিছোঁ। আৰু আনকি মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলেও ৰাজ্য চৰকাৰৰ এই পদক্ষেপক উষ্ম আদৰণি জনায়। প্ৰথমতে ক'ব বিচাৰোঁ যে মই যিটো ৰাষ্ট্ৰীয় শিক্ষানীতি এবাৰ আৰোপ কৰা হৈছে, পোনপ্ৰথমে মই চৰকাৰক অশেষ ধন্যবাদ জনাইছোঁ, কিয়নো আমি দেখা মতে যিহেতু প্ৰথম ষান্মাসিকৰ যিটো পাঠ্যক্ৰম হয় সেইটো আনকালে 3 বছৰীয়া হয় সম্পূৰ্ণ, এইবাৰ 4 বছৰীয়া কৰিছে, ভালেই কৰিছে। যিহেতু আগতে কিছুমান ছাত্ৰ ছাত্ৰীয়ে বাধ্যতামূলকভাৱে 3 বছৰ সম্পূৰ্ণ কৰিব লাগে, তেতিয়াহে এখন চাৰ্টিফিকেট দিয়া হয় তেওঁলোকৰ গ্ৰেজুৱেশ্যনৰ, কিন্তু এইবাৰ তেওঁলোকে এবছৰ কমপ্লিট কৰিও ডিপ্ল'মা চাৰ্টিফিকেট এখন পাব। তেওঁলোকৰ আগলৈ যিসমূহ প্ৰতিযোগিতামূলক তেওঁলোকৰ পৰীক্ষা যিবিলাক থাকে, তেওঁলোকে আধাতে লাগিলে প্ৰথম ষান্মাসিকৰ যিটো পাঠ্যক্ৰম তেওঁলোকে শেষ কৰি তেতিয়া সেই পৰীক্ষাসমূহ আগুৱাই পাৰিব। এটা কথা হয় যে ক্লাছকেইটা ষ্টাৰ্ট হৈছে আমাৰ 9টাৰ পৰা 5টালৈকে। আমাৰ মহাবিদ্যালয়ত যিহেতু বহুতো দূৰৰ দূৰৰ পৰা ছাত্ৰ ছাত্ৰী আহে, ধেমাজিৰ পৰা আহে, তো তেওঁলোকৰ বাবে অকণমান অসুবিধা হ'ব পাৰে, কিন্তু আমাৰ বাবে হয়তো বহুত ভাল হৈছে, বহুত ভাল কৰিছে। পঢ়াৰ যিটো সময় সেইটো বৃদ্ধি পাব, তাত কিবা সমস্যা হ'ব নেকি? নাই, তাত একো সমস্যা হ'বলগীয়া নাই, কিয়নো মেইন বুজাৰ ওপৰত কথা তেওঁলোকে কেনেকৈ পঢ়িছে, যিহেতু টাইম বেছি ল'ব দৰকাৰ নাই, প্ৰত্যেকটো ছাবজেক্ট প্ৰত্যেকটো বস্তু জাষ্ট মনত থাকিলেই হ'ল, আৰু তেওঁলোকে বুজি পঢ়িব লাগে, তেতিয়াহ'লে সময় যথেষ্ট বহুতখিনি কম হ'ব। অন্যহাতে ডিব্ৰু মহাবিদ্যালয়ৰ অধ্যক্ষ ৰঞ্জন চাংমায়ে শিক্ষানীতিক উষ্ম আদৰণি জনোৱাৰ লগতে ছাত্ৰ ছাত্ৰীসকলে সকলো বিষয়তে জ্ঞান লাভ কৰিব বুলি মন্তব্য কৰে। আমি আজি যথেষ্ট আনন্দিত, আজিৰে পৰা নতুন শিক্ষাবৰ্ষ নীতি 2022 আৰম্ভ হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট উৎসাহিত। মই এই চেগতে সকলোকে ধন্যবাদ জনাইছোঁ, আমাৰ অসম চৰকাৰ, ডিব্ৰুগড় বিশ্ববিদ্যালয় সকলোকে ধন্যবাদ জনাইছোঁ যে আমাক অতি সোনকালে অসমত NEP 20 আৰম্ভ কৰিলে, যাৰ বাবে আজি ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উৎসাহিত হৈ ক্লাছ কৰিবলৈ আহিছে। ইয়াৰ সময়সূচীও যথেষ্ট সলনি হ'ব বুলি কোৱা শুনিছোঁ, 9 বজাৰ পৰা আবেলি 5 বজালৈকে হ'ব, কিন্তু বহুত দূৰ দূৰণি ছাত্ৰ ছাত্ৰী আহে মহাবিদ্যালয়খনলৈ ইয়াত অধ্যয়ন কৰিবৰ বাবে, তাৰ ক্ষেত্ৰত NEP মতেতো 7টা ক্লাছে সম্ভৱ হ'ব, মানে মাইনৰ মেজৰ থাকিব, তাৰোপৰি জেনেৰিক থাকিব, 2টা ভেলুৱেটেড কোৰ্চ থাকিব, SEC থাকিব, গতিকেতো প্ৰায় 9টাৰ পৰা আৰম্ভ হ'বই লাগিব, 9টাৰ পৰা আৰম্ভ হৈ 5 বজালৈকে। মই ভাবোঁ ছাত্ৰ ছাত্ৰী যথেষ্ট উৎসাহিত হ'ব, ভাল হ'ব আৰু পঢ়িবলৈ সুবিধা পাব, মানে মই ভাবোঁ যে এতিয়া যথেষ্ট ভাল হ'ব আৰু ছাত্ৰ ছাত্ৰীসকলে সকলো বিষয়তে পঢ়িব পাৰিব, কাৰণ এজন ছাত্ৰই আগতে ছায়েন্সৰ শিক্ষককে চিনি পাইছিলে, এতিয়া কিন্তু ছাত্ৰ ছাত্ৰীসকলে আৰ্টছো পঢ়িব লাগিব, ছায়েন্সো পঢ়িব লাগিব, সকলোৰ লগত এটা ভাল সম্বন্ধ গঢ়ি উঠিব। মই যথেষ্ট ইয়াৰ বাবে মানে আনন্দিত আৰু উৎসাহিত হৈছোঁ।